অনুগ্রহ করে জোতা সেন্ডেল খুলি সোমাব, সেন্ডেল খুলিব লাগিব হয় নাই? গোলা পাচাব কম কিন্তু মতা মানুহে কৰে ইয়াত, ছোৱালী মানুহ চাওঁ ভৰিকেইটা তুমি চেণ্ডেল মোৰহে উঠু উঠু লাগিছে ইয়াত, মই যদি সৰু হৈ গ'লো হেঁতেন আকৌ উঠি লৈছিল এই উঠা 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 মজা লাগিছে। কিমান দিন হ'ল এখন? বহুত দিন হোৱা নাই, গমেই নাপাওঁ। পাপা জোতা আনিব লাগিছে, হৈছো এই ৰবা দেই, মই তোমাক উঠি পিনি দেখাই দিছো। এইয়া এইটো চোৱা, সোমাই যাওঁ নি মা, দেখিলা এইটো পালো নহয়, এইটো ৰবা শাড়ীটো কৰি দিম, তুমি মোক মামালৈ দেখাই দিম। জোকাই দিয়া তেতিয়াহে যাব। বা হাতী আগফালে ভৰিকেইটা দি লোৱা ইয়াত, ইয়াত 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 এতিয়া জোকৰা
aku dah. Kau mana kau tak bikin hasilnya naik kok? Hakia, kau mana kau tak bikin hasilnya naik kok? Kau mana kau tuh tak bikin hasilnya naik kok dia? Bu, buruk sih, buruk sih, buruk sih, buruk sih, buruk sih. Nah, apa mau tenang ki? Ki? Nah, apa mau tenang ki? Ki, nengke hobo.